नमस्कार बंधु बान्धवी आपनालोकक मोर चेनेललै स्वागतम जनाइछो। बंधु बान्धवी आजि माघ माहर डांगर शुक्रबार एकैटा राशिर आजिर परा भाल दिन आहिब, लाभ हब धन सम्पद। बंधु बान्धवी एकैटा राशिर आजि ভাগ্য পরিবর্তন ঘটিব আর এই পরিবর্তন আহিবলগা সময়ত এই কেইটা মই রাখির উপরত থাকিব। বিশেষ হিসাবে সকলো দিশতেই উন্নতি দেখিবলৈ পাব, কারণ এই সময়ছোৱাত মা লক্ষ্মীর বিশেষভাবে কৃপা দৃষ্টি থাকিব। আহিবলগা সময় এই রাখির বাবে খুবই মঙ্গলজনক, সেয়ে জানোৱা হোক এই রাখি কেইটার সম্বন্ধে। এই সময়ত আপোনাৰ নতুন কাৰ্যৰ পৰিকল্পনা সফল হৈ উঠিব পাৰে, যাৰ দ্বাৰা আপোনাৰ মন পৰিষ্কাৰ হৈ থাকিব। যি কামতেই আপুনি হাত দি আছে সেই সকলোতেই উন্নতি দেখিবলৈ পাব। এই সময়ত এই ৰাশিৰ জীৱনৰ পৰা সকলো সমস্যা আৰু কঠিনতা দূৰ হৈ উঠিব। সন্তানৰ ফালৰ পৰা কোনো ডাঙৰ সুখবৰ লাভ কৰিব পাৰে, চাকৰি বা কোনো কাৰ্যত সুফল পাব পাৰে। এই সময়ত কোনো ফালৰ পৰা লটাৰী মিলাৰো যোগ ৰৈছে। বিবাহৰ ক্ষেত্ৰত কোনো নতুন প্ৰস্তাৱ আহিব পাৰে। এই সময়ত প্ৰেম সম্বন্ধীয় থাকিব মধুৰতা। সতি সন্তানৰ পৰা সুখ প্ৰাপ্ত কৰিব পাৰিব, স্বাস্থ্যৰ উন্নতি ঘটিব, ৰোগ ব্যাধি দূৰ হ'ব, মান সন্মান বৃদ্ধি পাব, অকস্মাতে ধন লাভৰো যোগ ৰৈছে। পাৰিবাৰিক জীৱন আনন্দময় হ'ব, টকা পইচাৰ অভাৱ কমিব, অর্থ উন্নতি তুলনাত ব্যয় কম হ'ব, শাৰীৰিক পূৰ্বতকৈ উন্নতি হ'ব, জীৱনত সুখ শান্তি আহিব আৰু মনে বিচৰা সংগী লাভ কৰিব পাৰিব। শিক্ষা বিদ্যা জ্ঞানৰ ক্ষেত্ৰত সুফল অৰ্জন কৰিব পাৰিব শিক্ষাৰ্থীসকলে। লগতে সম্পদ বৃদ্ধি তথা ধন টকাৰ লাভৰো যোগ আছে। এই ভাগ্যশালী ৰাশিকেইটা হৈছে মেষ ৰাশি, বিষ ৰাশি, কৰ্কট ৰাশি, কন্যা ৰাশি, তুলা ৰাশি, বৃশ্চিক ৰাশি আৰু